আগ্রহ থাকিলে করিব নোৱাৰি কি। তাৰে এক উদাহৰণ লখিমপুৰৰ ঢলপুৰৰ দুই শিক্ষিতা ভগ্নী পিংকী আৰু মিতালী। বোকাপানী পাৰ হৈ দুই ভগ্নীয়ে কৰিছে মুগা খেতি, ঘৰতে কাটে সূতা। ভগ্নীদুৱে তাঁতশালত বৈ উলিয়াইছে জাকত জিলিকা গামোচা, ঘৰতে পুহিছে এৰী পলু। নিজৰ চুমনি নাথাকিলেও আনৰ চুমনি ভাড়াত লৈ স্বাৱলম্বিতাৰ পথ প্ৰশস্ত কৰিছে পিংকী আৰু মিতালীয়ে। ঘৰে ঘৰে বিক্ৰী কৰে উৎপাদিত বস্ত্ৰ। অসমৰ অন্যতম প্ৰাচীন শিল্প এৰী মুগাৰ জৰিয়তে স্বাৱলম্বিতাৰ অন্যতম নিদৰ্শন দাঙি ধৰিছে দুগৰাকী অসমীয়া যুৱতীয়ে। এই হাতৰ বিদ্যাৰ জৰিয়তে তেওঁলোকে নিজ পৰিয়ালটো ভৰণ পোষণ দিবলৈ সক্ষম হৈছে। আহক পুনৰ পুনৰ তেখেতসকলৰ পৰা জানো তেওঁলোকে কেনেধৰণে নিজৰ কৰ্মটো আগবঢ়াই নিছে। তোমালোকক স্বাগতম জনাইছোঁ। এতিয়া কিমান দিনৰ পৰা কৰি আছা তোমালোকে কামটো? আজি 4-5 বছৰমানৰ পৰা এই কামটো কৰি থকা হৈছে আমি, এৰী আৰু মুগা। তোমালোকে কোনে কোনে কৰা এই কামটো? বা মই, ভাইটি, মা, আমাৰ 5জনীয়া পৰিয়াল, সকলো এইবিলাকৰ লগতে জড়িত। তোমালোকে বছৰটোত কিমান ধৰণৰ কিমানমান পইচা ইনকাম কৰিবলৈ সক্ষম হয়? পইচাটো ইনকাম তেনেধৰণে মানে আমি হিচাপ কৰা নাই, যিহেতু আমাৰ খুচুৰা ব্যৱসায়। এৰী সূতা কাটি পেলাই কেতিয়াবা 5খন 6খন ষ্টল লগোৱা হয়, বা মুগাৰ সূতাটো কাটি 2-3খন মেখেলা লগোৱা হয়। তেনেকৈ কম বেছি পৰিমাণে নিজেই চলি থাকিব পাৰিছোঁ আৰু পৰিয়ালটোকে চলাই থাকিব পাৰিছোঁ। মুগা খেতিৰ উপাৰ্জনেৰে পৰিয়াল পোহপাল দিছে ভগ্নীদ্বয়ে। আন বহু শিক্ষিত যুৱতীৰ বাবে এতিয়া আদৰ্শ পিংকী আৰু মিতালী। নাৰায়ণপুৰৰ পৰা চন্দন শইকীয়াৰ ৰিপৰ্ট, ঈশান নিউজ।